অসমত যিসকল তেতুতীৰ্ণ প্ৰাৰ্থী আছে আৰু তাৰ ভিতৰত যিসকলে এন আই এছৰ আণ্ডাৰত ডি এল এড কৰিছিল অৰ্থাৎ যি ওঠৰ মহীয়া কৰ্চটো কৰিছিল এতিয়া সেইসকলৰ কাৰণে সদ্যহতে এটা প্ৰশ্ন বহুত ডাঙৰকৈ থিয় দিছে সন্মুখত কাৰণ চুপ্ৰিম ক'ৰ্টৰ ৰায়ৰ লগে লগে বিশেষকৈ আমি দেখিছোঁ বিহাৰত যি নিযুক্তি হ'বলৈ গৈ আছে বিহাৰৰ নিযুক্তিত এন আই এছ ডি এল এডক অবৈধভাৱে ঘোষণা কৰা হৈছে মানে তেওঁলোক অবৈধ বুলিয়ে কৈছে তেওঁলোকৰ এলিজিবল নহয় বুলিয়েই কৈছে ঠিক তেনেকৈ আমাৰ অসমতো যিহেতু নিযুক্তি হ'বলৈ গৈ আছে গতিকে অসমৰ কাৰণেও এনেকুৱা হ'ব পাৰে নেকি যে এন আই এছৰ ডি এল এ প্ৰাৰ্থীসকল অসমৰ কাৰণে মানে অসমৰ নতুন নিযুক্তিৰ কাৰণে এলিজিবল নহয় বুলি ক'ব নেকি বুলি আপোনালোকৰ হয়তো প্ৰশ্ন আহি আছে মনত কিন্তু এইখিনিতে এটা কথা কওঁ যিহেতু আপোনালোকে আটাই গম পাইছে যে ঠিকাবৃত্তিক শিক্ষকসকল প্ৰায় পয়ত্ৰিছ হাজাৰৰ ওচৰা ওচৰি গতিকে তেওঁলোকক নিয়মীয়াকৰণ কৰিবলৈ গৈ আছে দুহেজাৰ চৌব্বিছ বৰ্ষত আৰু তেওঁলোকৰ মাজত বহুত এনেকুৱা প্ৰাৰ্থী আছে যিসকলে এন আই এছৰ আণ্ডাৰত ডি এল এড কৰিছে আৰু এতিয়া চাকৰি কৰি আছে গতিকে তেওঁলোক যিহেতু ইলিজিবল হ'ব ৰেগুলাৰৰ কাৰণে কাৰণ চৰকাৰে নিয়মীয়াকৰণ কৰাৰ আগত কোনো ধৰণৰ বিচাৰ কৰা নাই যে কোনে ক'ৰ পৰা ডি এল এড কৰিছে এইটো বিচাৰ কৰা নাই মাত্ৰ ডি এল এড আছে আৰু তেওঁলোকে চাকৰি কৰি আছে ডি এল এড উত্তীৰ্ণ তেওঁলোক গতিকে তেওঁলোকৰ নিয়মীয়াকৰণ চাকৰিৰ বাবে এলিজিবল গতিকে যিহেতু তেওঁলোক এলিজিবল হয় আৰু যিসকলে এতিয়াও চাকৰি পোৱা নাই নতুন নিযুক্তিত এপ্লাই কৰিবলৈ ৰৈ আছে গতিকে তেওঁলোক এলিজিবল নহ'ব বুলি কেনেকৈ ক'ব পাৰিব গতিকে আমি বিচাৰ বিশ্লেষণ কৰি ক'ব পাৰোঁ যে তেওঁলোকো এলিজিবল হ'ব অসমৰ কাৰণে কাৰণ সেইটো বিহাৰৰহে নিৰ্দেশনা সেইটো আমাৰ অসমৰ পৰা এতিয়ালৈকে কোনো ধৰণৰ নিৰ্দেশনা ওলোৱাই নাই আমি সকলোৱে অযথা চিন্তা কৰি আছোঁ যে এন আৰ ডি এল এডখিনি বাদ পৰি যাব নেকি তেওঁলোকে আকৌ নতুনকৈ ডি এল এড কৰিব লাগিব নেকি কাৰণ তেওঁলোকৰ হয়তো কিছুমানৰ আৰু নতুনকৈ দুবছৰীয়া ডি এল এড কৰাৰ সময় বয়সৰ সময় হয়তো নাই আৰু নিজৰ গাঁঠিৰ ধন ভাঙি সকলোৱে ডি এল এড কৰ্চটো কৰিছে কাৰণ সকলোৰে হাতত ইমান পইচা নাথাকে বা ইমান সময় নাথাকে তথাপি সকলোৱে কৰিছিল আৰু এই চৰকাৰৰ ফালৰ পৰা ডিজাইন কৰা কোৰ্চ এটা হঠাতে মানে অবৈধ হৈ যাব বুলি কেনেকৈ ক'ব পাৰিব সেইটো ছুপ্ৰিম ক'ৰ্টৰ ৰায় দিছে কোনোবা এখন ৰাজ্যত হয়তো মানি লৈছে কিন্তু আমাৰ অসম ৰাজ্যত এতিয়ালৈকে তেনেকুৱা ধৰণৰ কোনো অৰ্ডাৰে আমি দেখা নাই য'ত এন আই এছ ডি এল এড অবৈধ বুলি কৈছে গতিকে আপোনালোকে নিশ্চিন্ত থাকক নতুন যি নিযুক্তি ওলাব তাতে এন আই এছ ডি এল এডকো এপ্লাই কৰিবলৈ দিবই কাৰণ এন আই এছ ডি এল এডক এপ্লাই কৰিব নিদিয়াৰ কোনো যুক্তিয়েই নাই কাৰণ কোৰ্চটো আপোনালোকে নিজে ডিজাইন কৰা নাছিল এইটো চৰকাৰৰে ডিজাইন কৰা এটা কোৰ্চ আছিল চৰকাৰে নিজে ডিজাইন কৰে আৰু চৰকাৰে ডিজাইন কৰা কোৰ্চ এটা হঠাতে এনেকৈ অবৈধ হৈ যাব নোৱাৰে বিশেষকৈ আমাৰ অসমত হয়তো নহ'ব কাৰণ অসমৰ যিসকলে এন আই এছ ডি এল এড কৰিছে তেওঁলোকে ঊৰ্ধতম কৰ্তৃপক্ষৰ সৈতে যোগাযোগ কৰিছে বুলিও আমি গম পাইছোঁ আৰু ঊৰ্ধতম কৰ্তৃপক্ষৰ পৰা কৈছে যে আপোনালোকে কোনো ধৰণৰ চিন্তাত ভুগিবই নালাগে কাৰণ আপোনালোক সম্পূৰ্ণ যোগ্য নতুন নিযুক্তিৰ বাবে যিসকলে টেট পাছ কৰিছে তেওঁলোক এন আই এছ ডি এল এড হ'লেও যোগ্য নতুন নিযুক্তিৰ কাৰণে গতিকে টেনশ্যন নল'ব আপোনালোকে নিশ্চিত মনে থাকক পৰৱৰ্তী হয়তো নতুন বছৰৰ প্ৰথমতে আমি দেখিবলৈ পাম নতুন নিযুক্তি আৰু তেতিয়া সকলোৱে আবেদন কৰিব পাৰিম ধন্যবাদ